মৃত্যু হৈছে বাস চলাই থাকোতে চালকৰ মৃত্যু হৈছে দৃশ্য আমি দেখুৱাইছো কেনেকৈ এখন বাস গৈ আছে এখন বাস চলাই থকা হৈছে আৰু ষ্টিয়াৰিঙত থকাৰ অৱস্থাতে চালকজন হঠাতে ঢলি পৰিছে হাৰ্ট এটেক হৈ বাসখন চলাই থকাৰ অৱস্থাতে যাত্ৰীবাহী বাছৰ চালকজন এনেধৰণে ঢলি পৰিছে আৰু তাৰ পাছতে কেনেকুৱা পৰিৱেশ কিমান আচলতে যাত্ৰীসকলৰ সৈতে কিমান ভয়ংকৰ কাণ্ড সংঘটিত হৈছে আমি ফুল স্ক্ৰীনৰ সহায়ত দৃশ্যাংক লৈ আনিছো এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ বুলি ক'ব লাগিব ভয়াৱহ ঘটনা কিয়নো বাছ চলাই থাকোঁতে বাছ চালকৰ মৃত্যু হৈছে দৃশ্যাংক দেখুৱাইছো চি চি টিভিত বন্দী হৈছে সমগ্ৰ দৃশ্য আৰু কেনেকৈ ঢলি পৰিছে বাছ চলাই থকা অৱস্থাত ষ্টিয়াৰিং ধৰি থকাৰ অৱস্থাতে কেনেকৈ চালকজন ঢলি পৰিছে লগে লগে মৃত্যু হৈছে আৰু কণ্ডাক্টৰজনৰ তৎপৰতাতে যাত্ৰীসকলৰ বহু যাত্ৰীৰ আচলতে প্ৰাণ ৰক্ষা পৰিছে দৃশ্য দেখুৱাইছো আমি কিমান ভয়ংকৰ আছিল সেই দৃশ্য দেখিলে অনুমান কৰিব পাৰিব কেনেকৈ চলন্ত বাছতে মৃত্যু হৈছে চালকৰ যাত্ৰী কঢ়িয়াই লৈ যোৱা এখন বাছৰ সৈতে কি ঘটনা সংঘটিত হৈছে দৃশ্য আমি দেখুৱাইছো এই মুহূৰ্তত চলন্ত অৱস্থাতে এই বাছ চালকৰ মৃত্যু হৈছে ষ্টিয়াৰিঙত বহি থকাৰ সময়তে ষ্টিয়াৰিং হুইলতে হাৰ্ট এটেকত মৃত্যু হৈছে চালকৰ আৰু ইয়াৰ পাছতে ছ'চিয়েল মিডিয়াতে ব্যাপক চৰ্চা লাভ কৰিছে এই বিশেষ ভিডিঅ'টোৱে সকলোৱে আচলতে কৈছে কিমান ভয়ংকৰ আছিলে এই ঘটনা কিমান যাত্ৰীৰ সৈতে কিমান ভয়ংকৰ ঘটনা সংঘটিত কৰিব কৰাৰ আচলতে আশংকা আহি পৰিছিলে সেই সময়ত কিন্তু কণ্ডাক্টৰজনৰ বাবে সেই কণ্ডাক্টৰজনে যেনে তেনে বাছখন ৰখাইছে আৰু যাৰ বাবে বহু যাত্ৰীৰ বাছখনত থকা বহু যাত্ৰীৰ আচলতে ভয়ংকৰ বিপদৰ পৰা ৰক্ষা পৰিছে বহু যাত্ৰীৰ প্ৰাণ ৰক্ষা পৰিছে দৃশ্য দেখুৱাইছো আমি এই মুহূৰ্তত বাছত থকা চি চি টিভি কেমেৰা ধৰা পৰিছে সমগ্ৰ দৃশ্য কেনেকৈ কণ্ডাক্টৰে আহি বাছখনৰ ষ্টিয়াৰিঙত হাত দি কেনেকৈ ব্ৰেক মাৰিছে কেনেকৈ ৰখাইছে বাছখন কেনেকৈ প্ৰাণ ৰক্ষা কৰিছে সেই দৃশ্য আমি দেখুৱাইছো আৰু ছ'চিয়েল মিডিয়াত এতিয়া ভাইৰেল হৈ পৰিছে এই বিশেষ ভিডিঅ'টো এজন বাছ কণ্ডাক্টৰৰ দ্ৰুত সঁহাৰিৰ ফলতে হাৰ্ট এটেকত এজন চালক যিহেতু ঢলি পৰিছে এক বৃহৎ দুৰ্ঘটনা সংঘটিত হোৱাৰ পৰা ৰক্ষা পৰিছে বাছখন ষ্টিয়াৰিং হুইলত থাকোঁতেই হাৰ্ট এটেকত মৃত্যু হৈছে এজন চালকৰ আৰু ছ'চিয়েল মিডিয়া ব্যৱহাৰকাৰীসকলে এতিয়া কণ্ডাক্টৰগৰাকীক প্ৰশংসা কৰিছে আচলতে ভগৱানৰ তুল্য বুলি কৈছে কিয়নো সেই কণ্ডাক্টৰজনৰ বাবেই আচলতে এটা ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হোৱাৰ পৰা ৰক্ষা পৰিছে সেই বাছখনত থকা যাত্ৰীসকল বহুতৰে জীৱন ৰক্ষা পৰিছে আৰু যাৰ বিপৰীতে কভিডৰ পিছত যে হাৰ্ট এটেকৰ সংখ্যা বৃদ্ধি পাইছে তাৰ বাবে এতিয়া উদ্বেগজনক মন্তব্য দিছে ছ'চিয়েল মিডিয়াত বহু ব্যৱহাৰকাৰীয়ে আৰু বেংগালুৰু মহানগৰ পৰা পৰিবহণ নিগমৰ এজন চালক এনেদৰে হাৰ্ট এটেকত বাছ চলাই থকা অৱস্থাতে কেনেকৈ ঢলি পৰিছে সেই দৃশ্য দেখুৱাইছো বাছ পৰিচালকৰ তৎকালীন পদক্ষেপে সেই সময়ত আচলতে সংঘটিত হোৱা হ'বলগীয়া সেই বৃহৎ দুৰ্ঘটনাৰ পৰা সকলোকে ৰক্ষা কৰিছে আৰু চি চি টিভি ফুটেজ অনলাইন যোগে এতিয়া ভাইৰেল হৈ পৰিছে আৰু আৰু লগতে ৰাষ্ট্ৰীয় সংবাদ মাধ্যমৰ তথ্য অনুসৰি সোমবাৰে যশৱন্তপুৰৰ সমীপত এই ঘটনা সংঘটিত হৈছে য'ত 40 বছৰীয়া কিৰণ নামৰ লোকজনে বাছ চলাই আছিল আৰু বুকুৰ তীব্ৰ বিষ অনুভৱ কৰিছে হঠাতে বুকুৰ তীব্ৰ বিষ অনুভৱ কৰিছে আৰু এনেকৈ ঢলি পৰিছে ঢলি পৰাৰ লগে লগে মৃত্যু হৈছে আৰু হাৰ্ট এটেকত মৃত্যু হোৱা বুলি জানিব পৰা গৈছে গাড়ীখনে বাটৰ পৰা আচলতে বিচ্যুতি হ'বলৈ ধৰোঁতেই কণ্ডাক্টৰজনে আহি বাছখন যেনে তেনে আচলতে নিয়ন্ত্ৰণ কৰিবলৈ সক্ষম হৈছে আৰু গতি কমাই ৰাস্তাৰ দাঁতিত ৰখাই দিছে আৰু বহু যাত্ৰীৰ প্ৰাণ ৰক্ষা কৰিছে আৰু তাৰ পাছতে এই চি চি টিভিত বন্দী হোৱা এই বিশেষ ভিজুৱেল গোটেই ছ'চিয়েল মিডিয়াত সামাজিক মাধ্যমত চৰ্চা লাভ কৰিছে বিভিন্নজনে বিভিন্ন প্ৰতিক্ৰিয়া দিছে আৰু কণ্ডাক্টৰজনক ভগৱানৰ ৰূপ বুলি কৈছে বহুতে আৰু লগতে কভিডৰ পাছত যে হাৰ্ট এটেকৰ সংখ্যা বৃদ্ধি পাইছে সেই উদ্বেগজনক তথ্যও আচলতে বহুতে প্ৰকাশ কৰিব বিচাৰিছে কিয়নো বহুত ডাঙৰ এটা দুৰ্ঘটনা সংঘটিত হ'বলগীয়া আছিলে কিন্তু বাছ চালকজন ঢলি পৰাৰ পাছতেই কণ্ডাক্টৰজনে আহি নিয়ন্ত্ৰণ কৰিবলৈ সক্ষম হৈছে বাছখনত যাৰ বাবে বহু যাত্ৰীৰ প্ৰাণ ৰক্ষা পৰিছে চালকৰ মৃত্যু হোৱাৰ ঘটনা এতিয়া চাঞ্চল্যৰ সৃষ্টি কৰিছে দেশত আচলতে তীব্ৰ গতিত বৃদ্ধি পাইছে কভিডৰ সময়ছোৱাত কেনেকুৱা ঘটনা সংঘটিত হৈছিলে সেয়া সকলোৱে জানে কভিডৰ সময়ত কেনেকুৱা পৰিস্থিতি হৈছিলে আৰু সেই সময়ত স্বাস্থ্যৰ অৱনতি কেনেকৈ ঘটিছিলে কভিড হোৱা বিশেষকৈ কভিড হোৱা বা পৰিয়ালৰ লোকসকলৰ মাজত এতিয়া বহু আচলতে তথ্য প্ৰকাশ পাইছে মেডিকেল ৰিপৰ্টছ আহিছে য'ত নেকি এই কথা ধৰা পৰিছে যে কভিডৰ পাছত হাৰ্ট এটেক হোৱাৰ সম্ভাৱনা আচলতে দেশত বৃদ্ধি পোৱা দেখিবলৈ পোৱা গৈছে আৰু এই তথ্য হৈছে অতিকৈ উদ্বেগজনক আৰু তাৰ মাজতে এই যে সময়তে যেনেকৈ ষ্টিয়াৰিং ধৰি থকাৰ সময়তে হাৰ্ট এটেকত মৃত্যু হ'ল চালকৰ আৰু তাৰ পাছত আৰু দৃশ্য আমি দেখুৱাইছো কেনেকৈ বাছখন চলাই থকাৰ অৱস্থাতে কেনেকৈ বাগৰি পৰিছে কেনেকৈ ষ্টিয়াৰিঙত চলাই আছিল বহু যাত্ৰী আছিল বাছখনত বহু যাত্ৰী আছিল আৰু সেই যাত্ৰীসকলক কঢ়িয়াই লৈ গৈ আছিল এই দৃশ্য হৈছে যশৱন্তপুৰৰ সমীপত এই দৃশ্য এনেকৈ বাছখন চলি গৈ আছে আৰু আমি সেই দৃশ্য দেখুৱাইছো কেনেকৈ চালকজনে বাছখন চলাই আছে আৰু চলাই থকাৰ সময়তে ষ্টিয়াৰিং ঘূৰাই থকাৰ সময়তে ষ্টিয়াৰিং সেই হুইলত হাত ফুৰাই থকা অৱস্থাতেই ঢলি পৰিছে হঠাতে বুকুৰ বিষ অনুভৱ কৰি
ধলিৰ পৰা দেখিবলৈ পোৱা গৈছে আৰু তাৰ পাছতেই কণ্ডাক্টৰজনে আহি কেনেকৈ আচলতে কেনেকৈ তৎকালীনভাৱে কেনেকৈ আচলতে সেই চিটত বহি ড্ৰাইভাৰজন যিহেতু ধলি পৰিছে মৃত্যু হৈছে লগে লগে যাত্ৰীসকলৰ কথা চিন্তা কৰি যাত্ৰীসকলৰ মাজত হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছিল আৰু সেই সময়তে কণ্ডাক্টৰজনে আহি বাছৰ চালকৰ চিটত বহিছে আৰু যেনে তেনে আচলতে নিয়ন্ত্ৰণ কৰিবলৈ সক্ষম হৈছে বাছখন আৰু পথৰ দাঁতিত ৰখাই দিছে কিমানটা জীৱন আচলতে ৰক্ষা পৰিছে কিমান ভয়াৱহ দুৰ্ঘটনা সংঘটিত হোৱাৰ পৰা আচলতে ৰক্ষা পৰিলে ছ'চিয়েল মিডিয়াত ব্যাপক সঁহাৰি লাভ কৰিছে এই ভিডিঅ'টোৱে কণ্ডাক্টৰজনক আচলতে বহুতে ভগৱানৰ তুল্য বুলি কৈছে কিন্তু কণ্ডাক্টৰজনৰ বাবে দুৰ্ঘটনা সংঘটিত নহ'ল ভয়ংকৰ দুৰ্ঘটনাৰ পৰা ৰক্ষা পৰিছে বহু লোকৰ প্ৰাণ ৰক্ষা পৰিছে যিহেতু বাছখনত বহুত যাত্ৰী আছিল আৰু সেই সময়তে কেনেকৈ বাছৰ চালকজন কেনেকৈ ঢলি পৰিছে সেই দৃশ্য অতিকৈ ভয়াৱহ বুলি ক'ব লাগিব আৰু ছ'চিয়েল মিডিয়াত এতিয়া ভাইৰেল হৈ পৰিছে এই বিশেষ ভিডিঅ'টো ভিডিঅ'টো আমি পুনৰবাৰ আগবঢ়াইছোঁ যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7 0 7 0 1 7 3 3 0